মন্ত্রী মহোদয় চলাইছে ট্রেক্টর রুমাল সাবজেক্টর ইউআর সকলক মই দেখুৱাইছো মই হাফপেন লগাই যে বিশেষ কথা বেয়া মই দেখুৱাই দিছো রুমাল মেম বিয়ানা পড়েগা এসডিও মেম আইএস বিখয়া ডক্টর নেহা যাদব বাইদু আইছে নেহা ডক্টর নেহা যাদব বাইদু এগৰাকী প্রকৃতার্থত ওয়েলকাম টু রুমাল সাবজেক্ট আমি আজি কঠিয়া পাৰিবলৈ যাম শালি ধানৰ কঠিয়া আমি মানে মই নহয় আছো মই ঢোলৰ লগত হেমেকাহে বাকি রাইজ ওলাই গৈছে সব আৰু ভাল কথাটো হৈছে কি যিসকল খেতিয়কৰ বানত মানে কঠিয়া ক্ষতিগ্রস্ত হৈছে সেই সকল খেতিয়কক সকাহ দিবৰ বাবে বোকাখাটৰ বিধায়ক তথা অসম চৰকাৰ জ্যেষ্ঠ কেবিনেট মন্ত্রী অতুল বৰা ডাঙৰীয়াই দিহা কৰিছে কঠিয়া হিচাৰ কাৰ্যসূচী মানে আৰম্ভ কৰিব আজি আমি তালৈ যাবলৈ ওলাইছো ৰেডি হৈছো আমি আজি আকৌ নীলা গাড়ীখনত যাত্ৰা আৰম্ভ কৰি দিম গতিকে আৰম্ভ কৰিছো ভিডিঅটো চাই থাকক ভিডিঅটো শেষলৈ কে ৱাও এটাই দেখাই আছে কানেক্টটো কানেক্ট কল কানেক্টত নহ'ব কল অকল হ'লে কথা পাতিব পাৰিবি বোলে এচি দোকান দিয়ক বৰশীও আছে সুবিধা হলে আমি বৰশীও পাই লম আৰু অকণ খুলি দিয়া মুক্ত বতাহ মুক্ত আকাশ নগৰৰ পৰা আমি যাত্ৰা আৰম্ভ কৰিছো আমি যাব লাগিব পানবাৰী নিগমৰ যি মাটি আছে তাতে আচলতে কঠিয়া পৰা হব বোকাখাটৰ কৃষি বিভাগো আছে আৰু স্থানীয় লোকসকল থাকিব খেতিয়কসকল থাকিব যিহেতু আপোনালোকে জানে যে বানত বহু খেতিয়কৰ কঠিয়া নষ্ট হৈছে বা আহি থকা দিনবোৰতো পুনৰ বানে নষ্ট কৰিব পাৰে কঠিয়া তাৰ বাবে আগতীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰা হৈছে তালৈ আমি গৈ আছোঁ এই যাত্ৰাও আৰম্ভ কৰিছোঁ আৰু ভিডিঅ'ও আৰম্ভ কৰিছোঁ গতিকে চাই থাকক ভিডিঅ'টো শেষলৈকে আহি পাইছোহি আৰু অলপ দূৰ গ'লে আমি পাম খাই লৈছো মানে এনাৰ্জি লাগিবতো তলত নামিব লাগিব এইয়া পাইছোহি পানবাৰী নিগম এই লাগি যাব গাড়ীখন পাৰ্ক কৰি লৈছো আমি ইয়াতকে সুন্দৰ জেগা নালাগে আৰু মই ড্ৰেছ কৰি গলো হে জয় অসম আমি কঠিয়া পাৰিবলৈ আহি পাই গলো আমাৰ আগতীয়াকে এইসকল ডেকা আহি ৰেডি হৈ আছে আৰু অজক দাকো দেখিছো অজক দা নমস্কাৰ ড্ৰেছ হাফ পেণ্ট লাগিব নহয় পিন্ধি ল'ব ন ময়ো হাফ পেণ্টটো লগাই লওঁ নমস্কাৰ চব একদম ৰেডি আছে হাফ পেণ্ট পিন্ধি লোৱা নমস্কাৰ একদম ৰেডি আছে সকলো ৰেডি আছে হাফ পেণ্ট পিন্ধি লোৱা দেই এইপিনে নামিব লাগিব আমি ইয়াত নামি মই ড্ৰেছটো চেঞ্জ কৰি লওঁ হাফ পেণ্টটো লগাই ল'ব লাগিব নহ'লে নামিব নোৱাৰিম আপোনালোকক ক'লোঁ যে আৰ কে ভি ৱাইৰ আঁচনিৰ অধীনত কঠীয়া পৰা অনুষ্ঠান আৰম্ভ হ'ব কিছু সময়ৰ পাছত দেখুৱাম আপোনালোকক এয়া পানী যোগান এইফালৰ পৰা পানী লৈ আহিছে ইয়াৰ পৰা মন্ত্ৰী ছাৰ আহি গ'ল মন্ত্ৰী ছাৰ আহিছে মই দেখুৱাই দিছো অলপমান দৌৰি আহি গৈছো সমষ্টিৰ সন্মানীয় বিধায়ক চৰ্থাই শ্ৰীযুত অতুল বৰা ডাঙৰীয়া আমাৰ মাজত আহি উপস্থিত হৈছেহি বোকাখাট মহকুমাৰ সন্মানীয় মহকুমা অধিপতি ডক্টৰ নেহা যাদব বাইদেউ আমি সকলোকে আমাৰ সন্মানীয় অতিথিসকলক আহি মঞ্চত আসন গ্ৰহণ কৰিবৰ বাবে আমাৰ মাজত আহি উপস্থিত হৈছেহি বিশিষ্ট সমাজকৰ্মী দেৱহদী বৰা আমি তেখেতকো মঞ্চত আহি আসন গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনাইছো আমি মহকুমাধিপতি মহোদয়কো আসন গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনাইছো লগতে আমি আসন গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনাইছো কৃষি বিষয়া ৰঞ্জিত শৰ্মা ডাঙৰীয়াকো আমি মঞ্চত আহি আসন গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনাইছো কৃষি বিভাগৰ উদ্যোগত তথা সূৰ্যমুখী আত্মসহায়ক গোটৰ সহযোগত আৰ কে ভি ৱাই আঁচনিৰ অধীনত প্ৰাণাকান্ত কৃষকৰ বাবে সমূহীয়া কঠীয়া পৰিৱেশ অকণমান দেখুৱাই দিছো এয়া কঠীয়াতলি এইফালে ৰেডি হৈ আছে ইয়াতে চাকি বন্তি জ্বলাই আৰম্ভ কৰিব ইটা কাটিব যিহেতু মন্ত্ৰী মহোদয় আহি পালেহি আৰু ইয়াতে কঠীয়া পৰা হ'ব
হব মই আপোনাক দেখাই দিছো ব্রানাকান্ত কৃষকৰ বাবে আরকেভিওয়াই 2022-23 দিনত ইয়া কথিয়া খেতিয়কসকলৰ মনত আনন্দ বানত ক্ষতিগ্রস্ত খেতিয়কসকলৰ কাৰণে সাজু কৰি তুলিছে এয়া কঠিয়া সিঁচিব আৰু বাহাদুৰ চাহবান ৰঞ্জিত চাহবান এনেধৰণৰ কঠিয়াবোৰ সিঁচিব আৰু যিবোৰ কঠিয়া আচলতে কেইবাদিনো বানপানীৰ তলত মাৰ্জ হৈ থাকিলে মানে ডুবি থাকিলে নষ্ট নহয় ট্ৰেক্টৰে হাল বোৱা আৰম্ভ কৰি দিছে পানী আনি আছে আমি দেখুৱাই দিছোঁ ৰোমান চাবজেক্ট ইউটিউব চেনেলৰ ভিউৱাৰসকলে এইসকলে দিনত বহু ৰাতিৰ পৰা লাগি আছে পানীৰ কাৰণে বৰষুণ দিছিলে কিন্তু পানী অলপ কমি গ'ল এইফালে সাজু হৈ গ'ল বৰষুণ কেনেকৈ পালে নাই তাতে দিছিলে নহয় ইয়াত কম দিলে পাহাৰ বেছি হ'ল ৰাতি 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 পানী ভৰাইছে পূৰা ৰাতি ৰাতি মানে পানী দি আছে মই দেখুৱাইছো বাকী এইফালে যিসকল বিশিষ্ট ব্যক্তিসকল আহিছে এই ব্যক্তিসকলকো কৃষি বিভাগৰ তৰফৰ পৰা গোলাম গামোচাৰে সম্বৰ্ধনা জনাইছে অসম চৰকাৰ জ্যেষ্ঠ কেবিনেট মন্ত্ৰী অতুল বৰা ছাৰ আহিছে আমি দেখুৱাইছো সাংবাদিকসকলো এইফালে ৰেডি হৈ আছে মই কৃষিমন্ত্ৰী ছাৰক আদৰণি জনাইছে তাৰ পাছতে নিশ্চয়কৈ নামি যাব মই দেখুৱাই দিছো আপোনালোকক ৰোমান মন্ত্ৰী মহোদয় অৱশ্যে হাতে লগাই ল'লে এইফালে এইসকলে ৰৈ আছে ধুনীয়াকে টিপটকে কঠীয়া পাৰিব যাব লাগিব দেই কঠীয়া নামিব লাগিব এনেকে থাকিলে নহ'ব ড্ৰেছত সূৰ্যমুখী আত্মসহায়ক গোটৰ তৰফৰ পৰা আদৰণি জনাবৰ বাবে অনুৰোধ জনাইছো আমাৰ মাজত অন্য এগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত আছে আমি তেখেতে আজিৰ এই অনুষ্ঠানৰ আদৰণি ভাষণ আগবঢ়াবৰ কাৰণে আমি অনুৰোধ জনাইছো নেহা যাদব বাইদেউ মঞ্চত উপবিষ্ট দেৱপ্ৰদীপ বৰা জীৱেশ্বৰ হাজৰিকা বাৰু দেৱেন্দ্ৰ বাৰুকিয়াল আমাৰ বি ডি অ' চাহাব লগতে বেদুতলী আমাৰ বোকাখাত মহকুমাত প্ৰায় 40 হেক্টৰ মাটিত আমি কভাৰ কৰিম ইয়াত আৰু আমাৰ ৰেডিঅ' চেনেল বাইদেউ অসম চৰকাৰ জ্যেষ্ঠ কেবিনেট মন্ত্ৰী বোকাখাটৰ বিধায়ক শ্ৰীযুত অতুল বৰা ডাঙৰীয়া আছে আৰু লগতে বিশিষ্ট ব্যক্তিসকলো আহিছে খেতিয়কসকলো আহিছে আৰু সাংবাদিক বন্ধুসকলো ইয়াত আহিছে আৰু এইফালে কঠীয়া পৰা পাৰিবৰ কাৰণে আগতীয়াকৈ যি প্ৰিভিয়াছ যেনেকৈ ট্ৰেক্টৰে হাল বাই গৈছে পানী অৱশ্যে ৰাতি বৰষুণ অলপ দিছিলে কিন্তু পানীৰ ব্যৱস্থা কৰি দিছে ওপৰত গৰম গৰম আছে ওপৰত ৰ'দ আছে তিকা ফটা ৰ'দৰ মাজত আমি নামি যাম ইয়ালৈ আপোনালোকে চাই থাকিব লাগিব ভিডিঅ'টো শেষলৈকে বহু খেতিয়ক আছে এইফালে লাহনীৰে পানী সিঁচিছে এই ককাই ভোক লাগিলে ক'ব দেই ৰেডি আছে খানা ৰেডি আছে দীপদা খানা খাই যাব লাগিব এনেই নহয় দেই খানা খাই যাব লাগিব খানা খাই যাব লাগিব দেই খানা খাই যাব লাগিব এখন এপাক উঠিব পাৰিম নেকি ন এবাৰ উঠিব পাৰিম নেকি মই অকণমান উঠি লওঁ বোকাটো হৈ যাব ছাৰে মন্ত্ৰী ছাৰে যেতিয়া হাল বাব তেতিয়াতো বাৰু আছোৱেই আমি এক পাক উঠি যাওঁ এইফালে সকলো ৰেডি আছে টিপ টপকৈ সকলো ৰেডি আছে বাই বাই ইয়াত ট্ৰেক্টৰত এক ঝলক উঠি ল'লে একদম তুমি চলাব জানা ন মই চলাব জানো কিন্তু তুমি চলাব লাগিব ব'লক এক ঝলক এইটো দাং খুৱাই নেকি কিবা নাথাক এইখন হৈছে ট্ৰেক্টৰ মহিন্দ্ৰা 555 ট্ৰেক্টৰ ডি আই পাৱাৰ আৰু এইফালে সকলো ৰাইজ ৰেডি হৈ আছে সকলোৱে ইয়াত কঠীয়া পাৰিবলৈ আৰম্ভ কৰিব মই ৰোমান চাবজেক্ট ইউটিউব চেনেলৰ ভিউৱাৰসকলক মই বন্ধুৰ লগত উঠি লৈছোঁ বোলা ষ্টাৰ্ট দি দিয়া একপাক আমি ঘূৰি আহোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে বাই বাই একদম টিপ টপ ট্ৰেক্টৰত বহুত দিনৰ মই উঠিছোঁ বহুত দিনৰ পাছত ট্ৰেক্টৰ উঠিছোঁ আমি
আজি আপোনালোকক দেখুৱাইছো ট্ৰেক্টৰে কেনেদৰে হাল বাই বোকাখাটৰ বিধায়ক তথা অসম চৰকাৰৰ জ্যেষ্ঠ কেবিনেট মন্ত্ৰী আছে আৰু বোকাখাট গোলাঘাট কৃষি বিভাগৰ লোকসকল ইয়াত আছে। আমি সামগ্ৰিক পৰিৱেশ দেখুৱাই দিছো, গতিকে চাই থাকক ভিডিঅ'টো শেষলৈকে। উপস্থিত থকাৰ বাবে ইয়াৰ পাছতেই আজিৰ অনুষ্ঠানৰ মুখ্য অতিথি অসম চৰকাৰ। আমাৰ অৰ্থনৈতিক ভেটি, অৰ্থনীতিৰ ভেটিটো আমি মজবুত কৰিব বিচাৰিছো। কৃষি অৰ্থনীতিৰ জৰিয়তে আমি স্বনিয়োজনৰ ব্যৱস্থা কৰিব বিচাৰিছো। মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৃষি আৰু আনুষংগিক খণ্ডৰ ওপৰত অত্যাধিক গুৰুত্ব আৰোপ কৰিছে, ভাৰত চৰকাৰেও কৰিছে। আপোনালোকে জানে যে মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কভিডৰ পিছত বহুত ধন ধাৰ্য কৰিছো যে ইয়াত আজি যি সমূহীয়াভাৱে কঠীয়া সিঁচিব বিচৰা হৈছে এই কঠীয়াখিনি নিশ্চয় ভাল হ'ব আৰু ইয়াৰ পৰা আমাৰ ৰাইজ উপকৃত হ'ব। কাৰণ বোকাখাট অঞ্চলটো এনেকুৱা অঞ্চল, ইয়াত মই এগৰাকী গোৰ্খা সম্প্ৰদায়ৰ লোকক যোৱা বছৰ লগ পাইছিলোঁ, যথেষ্ট বয়সস্থ, কাষতে লাগি থকা গাঁৱত। তেওঁ কৈছে যে এবাৰ ঊনৈছটা ফেজত বানপানী হৈছিল, মোৰ মনত আছে। তেওঁ খুব বয়সস্থ মানুহ, গতিকে কেতিয়া কি হয়তো একো ঠিকেই নাই। বতৰ সাংঘাতিক ধৰণৰ সাল সলনি হৈছিল, ৰাইজ সকলো সময়তে সচেষ্ট থাকিব লাগিব। কিন্তু ভাল হৈছে যে এইবাৰ আমাৰ দ অঞ্চলত বিশেষভাৱে ৰাইজে বড়ো খেতিটোৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। সেইটো আগতীয়াকৈ চব বহুতে চপালে, কিন্তু কিছুমানে চপাব নোৱাৰিলে, তেওঁলোকৰ লোকচান হৈছে। অলপ অলপ বানপানী হওঁতেও আমাৰ মহকুমা প্ৰশাসনে ডক্টৰ নেহা নিজেও গৈছে তাত, ত্ৰিপাল আৰু বিভিন্ন ধৰণৰ যিখিনি ছাপৰ্ট লাগে ছাপৰ্ট দিয়াৰ ব্যৱস্থা কৰিছে আৰু ভৱিষ্যতে হ'লেও এইখিনি প্ৰশাসনে কৰিব। বিশেষ নকওঁ, মই জিলা কৃষি বিষয়া সমন্বিত কৃষি বিভাগৰ সমূহ বিষয়া কৰ্মচাৰীক মই ধন্যবাদ জনাইছোঁ। স্থান আৰু ধৰণে আয়োজন কৰাৰ বাবে মই জিলা কৃষি বিষয়াক ধন্যবাদ জনাই মোৰ ক'বলগীয়াখিনি হৈছে। এই গোলাঘাট জিলাৰ ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি মহোদয়ো আহিছে, মই দেখুৱাইছোঁ ৰোমান্স আপডেট ইউটিউব চেনেলৰ ভিউৱাৰ্ছসকলক, আৰু এই মন্ত্ৰী মহোদয় আহিছে, গতিকে আমি তেখেতক আমি মন্ত্ৰী মহোদয়ৰ লগতে আজিৰ এই অনুষ্ঠানত উপস্থিত এইফালে কঠীয়া লৈ আছে, কঠীয়া লৈ আছে, আৰম্ভ কৰিব, বাকী খেতিয়কসকলে আৰম্ভ কৰি দিব। আমি দেখুৱাই দিছো ৰোমান ছাবজেক্ট ইউটিউব চেনেলৰ, আজি মন্ত্ৰী মহোদয়ে হাফ পেণ্ট লগাই আহিছে, বিশেষ কথাটো সেয়া হয়, দেখুৱাই দিছো ৰোমান এছ ডি অ' মেমে, মেম বি আনা পৰেগা, এছ ডি অ' মেম আই এছ বিষয়া ডক্টৰ নেহা যাদৱ বাইদেউ আহিছে। নেহা ডক্টৰ নেহা যাদৱ বাইদেউ এগৰাকী প্ৰকৃতাৰ্থত ডক্টৰ হয় ডক্টৰ, কিন্তু তেওঁ আই এছ বিষয়া, বোকাখাটৰ বৰ্তমান মহকুমাধিপতি ডাঙৰীয়ানী নেহা যাদৱ বাইদেউ আছে। এয়া ভাৰতীয় জনতা পাৰ্টীৰ জিলাৰ সভাপতি আছে, এয়া অনিমেশ দা। অনিমেশ দাই সুন্দৰ একদম খেলিব পৰাকৈ আহিছে আৰু, ইয়াত ধুনীয়া হৈ আহিছে আৰু দেখুৱাইছোঁ, সকলো ৰেডি, হাতত এয়া এইটো কঠীয়া লৈ ৰেডি হৈ আছে এজন খেতিয়ক। এইসকল খেতিয়কৰ মনত আনন্দ, যিহেতু বানে গৰকা যিসমূহ কঠীয়া নষ্ট হৈছিলে সেই নষ্ট হোৱা কঠীয়াৰ সকাহ দিবৰ বাবে মন্ত্ৰী মহোদয়ে এনেধৰণৰ ব্যৱস্থা দিওঁ আমি চাপত। ৰোমান্স আপডেটৰ ভিউৱাৰ্ছসকলক কৈছিলোঁ যে মন্ত্ৰীগৰাকীয়ে খেতি আৰম্ভ কঠীয়া পাৰে বোলে লুতুৰি পুতুৰি, সকলো লুতুৰি পুতুৰি, এইফালে লুতুৰি পুতুৰি, সাংবাদিকসকল লুতুৰি পুতুৰি, মন্ত্ৰী মহোদয়ে চলাইছে ট্ৰেক্টৰ। ৰোমান্স আপডেটৰ ভিউৱাৰ্ছসকলক মই দেখুৱাইছোঁ সকলোকে এটা সাংঘাতিক আনন্দমুখৰ পৰিৱেশ, যিহেতু বাইদেউ আছে, বাইদেউ বাইদেউ চলালে ভাল লাগিব। আমি দেখুৱাইছোঁ ট্ৰেক্টৰ আগে আগে এইফালেও আছে, এইজনে দেখাইছোঁ উদলি মুদলি পৰিৱেশ।
এই সকলো নামিব অলপ দেরি পাছতে নামি পড়ব আমি দেখাই দিছো রোমান্স আপডেট ইউটিউব চ্যানেলের ভিউয়ার্স সকলক যেহেতু বানাক্রান্ত খেতিয়কর বাবে সকাহ দিবর কারণে আসনি ভাগলাইছে বোকাত বোকাত খোজকাড়িবলে আসলতে বড় টান বোকাত খোজকাড়িব নারি হার্ট ফেল হয়ে যাব বলে কোথা তিনজনে লয় যাবা বোকাত বহুত জোর লাগে যখন বোকাত নামি পোৱা নাই সকলে নজানে বেশিকই হওয়া নাই বিশন গাঁও পানিত ডুব গেছিল প্রায় দুশ এক হেক্টর মান মাটি সাবমার্জ হয়েছিল খেতে মাটি তথাপি ভবিষ্যতে কি হয় কব নি ইয়াত এগারী বয়সস্থ লোকে কৈছিল যে উনৈশ পারলকে ইয়াত বিয়াত বান অহা দেখিছে এটা বছর আর আপনাদের জানে যে কাজিরঙা অভয়ারণ্য একটা বৃহৎ অংশ